এতিয়া আমি গৈ আছো হেপিনে গৈ আছো বাকি হেপিনে পুরো ফটোশুট চলি আছে কি উখ উখ পাহাড় চাওক এই চাওক পাহাড় পুরো মেঘর উপর গুছি গৈছে পাহাড় ইমান উখ হয় আৰু গাইজ এয়া চাওক নিজৰাটো কিমান ধুনীয়া একদম সেই তাৰ পৰা আহিছে আমি এতিয়া নিজৰাটো য'ত আছে আগত তালৈকে গৈ আছো বাকী এইটো এটা চাংঘৰ চাওক কিমান ধুনীয়া লাগি আছে এইখিনি জেগা কিনি চাওক না কিমান ধুনীয়া লাগি আছে ডাওজেং নামৰ জেগাটোত গৈ আছো আৰু বাকী এয়া লগৰেই চাওক আগত পুৰা ফালি ফালি গৈ আছে বাকী আমি তিনিটা এখনত আৰু আগৰ এখনত আৰু তিনিটা আছে আৰু বাকী মাজৰখনত দুজন আছে এতিয়া পুৰা একদম পথাৰৰ মাজৰ ৰাস্তাইদি ফালি ফালি গৈ আছো ঐ মুকি বল কি কৰ আমি পুৰা লেজেণ্ডেৰী বাইক স্প্লেণ্ডাৰত উঠি গৈ আছো বাকী আগত আছে MT-15 আৰু তাৰ আগত আছে এণ্ট্ৰক এতিয়া আমি আহি আহি এনেকুৱা ৰাস্তা পাই গ'লোঁ পুৰা চাহ বাগানৰ মাজে মাজে গৈ আছোঁ এতিয়া আৰু গাইজ যেতিয়া আমি এনেকুৱা সৰু ৰাস্তাৰে গৈ আছোঁ আৰু ছাইডৰ পিনে জংঘল হয় জংঘলৰ মাজেৰে এই ৰাস্তাটো এয়া চাওক এখন গাড়ী আহিলে আৰু এখন যাব পৰা ৰাস্তাই নাই জাগা চাওক গাইজ কি ধুনীয়া এতিয়া আমি আৰু ধুনীয়া জাগা পাই আছো এই পাহাৰবোৰ চাওক গাইজ পাহাৰবোৰ চাওক কি ওখ ওখ পাহাৰ মেঘৰ কাৰণে দেখা নোপোৱা হৈ গৈছে পাহাৰ ইমান ওখ পাহাৰ আৰু গাইজ আমি এতিয়া আহি কেনে পাই গ'লোঁ ডাওজেং এয়া চাওক এখন গেটখন হয় ইয়াতে টিকেট কাটিব লাগে 30K মানে এখন বাইকৰ 30K আৰু বাকী ইয়াতে এয়া ডাওজেং বুলি লিখা আছে এতিয়া পুৰা গৈ আছোঁ মজাকৈ কি কি দেখাব নালাগে অঁ হ'ব দিয়ক নেদেখাওঁ দেখালে ফেমাছ হ'ব কেইটা বজালৈকে থাকিব পাৰিম ইয়াতে ছয়টা এই বঢ়িয়া ছটা বহুতে টাইম হৈ যায় আৰু গাইজ এতিয়া আপোনালোকে চাই আছে iPhone 15 আৰু আমি আহিলোঁ এইপিনৰ পৰা মানে তাতে টিকেট কাটিলে তাতে গেটখন আছিলে আৰু বাকী এখন এখন ৰিজৰ্টৰ নিচিনা হয় আৰু আৰু বাকী এইপিনে ছাইডেৰে এটা নিজৰা এটা বৈ গৈছে বহুতেই বেছি ধুনীয়া আৰু বাকী এইপিনে জেগাটো চেক কৰক কি মজা জেগা এতিয়া আমি গৈ আছোঁ সেইপিনে গৈ আছোঁ বাকী এইপিনে পুৰা ফটোশ্বুট চলি আছে এবাৰ চাওক কি ওখ ওখ পাহাৰ চাওক এই চাওক পাহাৰ পুৰা মেঘৰ ওপৰত গুচি গৈছে পাহাৰ ইমান ওখ হয় আৰু বাকী এইপিনে চাওক উহু আৰু গাইজ এয়া চাওক নিজৰাটো কিমান ধুনীয়া একদম সেই তাৰ পৰা আহিছে আমি এতিয়া নিজৰাটো য'ত আছে আগত তালৈকে গৈ আছোঁ বাকী এইটো এটা চাংঘৰ চাওক কিমান ধুনীয়া লাগি আছে এইখিনি জেগা কিনি চাওক না কিমান ধুনীয়া লাগি আছে পানী চাগে পুৰা ঠাণ্ডা হ'ব ন এতিয়া আমি গৈ কেনে পুৰা গা ধুম এটা আহিছে এয়া চাওক মই পুৰা ধুনীয়াকৈ দেখুৱাম এতিয়া আগত গৈ কেনে এইটো অলপ অলপ দেখা পাইছে আপোনালোকে আৰু বাকী এয়া অফ ৰোডিং ষ্টাৰ্ট হৈ গ'ল এতিয়া আমি যিমান পাৰি আগলৈকে গৈ আছোঁ পুৰা মজা লাগিছে গাইজ আগতে কেতিয়াও অহা নাছিলোঁ ইয়াতে ডাওজেঙত আজি প্ৰথমবাৰ আহিছোঁ আৰু বাকী আগৰ পিনে আপোনালোকে চেক কৰক কি ওখ ওখ পাহাৰ ভাই এয়া চাওক ভাই অ' মাই গড কি ওখ পাহাৰ ভাই স্প্লেণ্ডাৰ কেনেকুৱা কেনেকুৱা জেগাত আহি গৈছে এইপিনেৰে এইটো এটা গৈছে এনেকৈ আৰু এনেকৈ গৈছে
আৰু হেপিনেও আছে সাগে ইতে আমি জিমান পাৰো গৈ থাকিম একদম এই লাষ্টৰ লৈকে আৰু গাইস মকিবুল আৰু মই জিমানখিনি পাৰো আগুৱাই কেনে আহি গলো আৰু বাকি লগৰ কেজন তাতে যে আপোনালোকক ৰিজৰ্টখন দেখালো তাতে ৰখিছে মানে কিবা কিনিব কাৰণে আৰু আপোনালোকক এটা কথা কও আমি ইতা জিখিনি জায়গা আছো ন এখিনি জায়গা বহুত ওপৰত আছো মানে আমি বহুত ওপৰত আহি গৈছো হেপিনে যদি চাই ন একদম বহুত দূৰলৈকে দেখি আছো বহুত দূৰলৈকে পুৰা এনেকুৱা মানে হেলনীয়া টাইপ হৈ আছে আৰু এইখিনি জেগাখিনি মানে হেলনীয়া টাইপ এনেকুৱা হৈ আছে পুৰা বহুত দূৰলৈকে দেখি আছো আৰু গাইজ এবাৰ জেগাটো চাওক কিমান ধুনীয়া বাৰ বাৰ এইটো কথাই কৈ আছো মানে এইটো কথা ক'বই লাগিব ইয়াতে আহিলে আৰু এইটো চাওক এইটো চাওক কি হয় অ বাবু বা ওই বাপৰে বাপৰে বাপ জেনচোন বনাও নেকি চলো গাইজ